নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল আজিলৈ আপোনালোকলৈ এনেকুৱা এটা ভিডিঅ' মই লৈ আহিছোঁ। এই ভিডিঅ'টো হৈছে আনকমন বা বেলেগে আগত কেতিয়াবা বনাব পাৰে, কিন্তু মই আজি ফাৰ্ষ্ট বনাইছোঁ। কি হয় নাজানো। এইটো হৈছে এটা একুৱাগাৰ্ড। আপোনাৰ একুৱাগাৰ্ড বুলি ক'লে সকলোৱে বুজি পায় ৱাটাৰ পিউৰিফায়াৰ, পানী মানে কি ফিল্টাৰ কৰে। এই ফিল্টাৰটো আপুনি যদি ফিটিং কৰিব লগা হয়, ইয়াক ৰানিং ৱাটাৰ লাগে। আজি মই ইয়াক ৰানিং ৱাটাৰ নোহোৱাকৈ এটা টুল পাম্পৰ সহায়ত আপোনাৰ ইয়াক মই পানীৰ ফিল্টাৰ কৰিম আৰু ইয়াক কেনেকৈ ফিল্টাৰ কৰিব পাৰি আৰু কি প্ৰচেছত আপোনাৰ ফিটিং কৰিব পাৰি সকলো আপোনালোকক ভালদৰে দেখাই যাম। সেয়েহে আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব আৰু মৰিগাঁও লোৱা পদুম আপোনালোকে চাই আছে। মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই সোনকালে ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব প্লিজ। আৰু এইটোৱে হৈছে টুল পাম্প। এইটোৰ সহায়তে আমি পানীটো মানে ফিল্টাৰলৈ তুলিম আৰু ইয়াৰ সহায়তে আমি পানীটো ফিল্টাৰ কৰিম আৰু সেই পৰি গ'ল। আৰু ইয়াক ভালদৰে আপোনাৰ এইটো খোলা হৈ থাকে, এইটো লগাই ল'ম ভালদৰে। এনে থ্ৰেড ছিষ্টেম সোমোৱাই তাত টানি দিলেই হ'ল। টাইট কৰি দিলে টান হৈ যাব। তাৰপিছত আপোনাৰ বাকীখিনি মই দেখাই আছোঁ বাৰু, চাই থাকক কেনেকৈ কৰিব লাগে। মই এতিয়া টুল পাম্পৰ ৱাৰিংটো বনাই আছোঁ। মই SMPSৰ মেইন লাইনতে কানেকশ্যন দিছোঁ, কাৰণ মোৰ এটা পিলাকে আছে যিখন বৰ্ডত বহাম। আৰু আপোনালোকে যদি দুটা পিলাক থাকে ডাইৰেক্ট আপুনি এক্সট্ৰাকৈ যিটো কানেকশ্যন থাকে সেই কানেকশ্যনটো আপুনি এক্সট্ৰাকৈ ডাইৰেক্ট বেলেগ পিলাকৰ নিচিনা ভৰাই দিলেই হ'ল। মোৰ এটা পিলাক আছে কাৰণে এইখন বৰ্ডত মই এটা SMPSৰ লগতে মই ফিল্টাৰ লগত কানেকশ্যন কৰি দিছোঁ। এবাৰ ছুইচ অন কৰি দিলেই হৈ যাব। আৰু আপোনালোকে যদি বিচাৰে এক্সট্ৰাকৈ দিব বিচাৰে এক্সট্ৰাকৈ দিব পাৰে, কোনো অসুবিধা নাই। আৰু প্ৰায় ৱাৰিঙৰ কাম হৈ গৈছে আৰু নলটো অলপ বহল থাকে, সেইদৰে মোটকা পাইপ এডাল তাত সোমোৱাই দিব আৰু এটা একুৱাগাৰ্ডৰ মিহি পাইপ এডালো তাৰ এডাল জইন কৰি সোমোৱাই দিব, যে লিকেজ নহয় তাৰ কাৰণে এটা টেপ মাৰি দিব, ব্লেক টেপ এটা। আৰু বাকীখিনি আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ। আৰু নেক্সট আপোনাৰ যিটো টুল পাম্পৰ মই ৱাৰিংটোৰ ভিতৰতে মই বনাই দিছোঁ আৰু ৱাৰডাল চুটি হোৱা দেখি মই আৰু এটুকু ৱাৰ জইন দি পিনে টুল পাম্পৰ দীঘলকৈ ৱাৰডাল বনাই লৈছোঁ। আপোনালোকৰ যদি সুবিধা অনুসাৰে যদি চুটি দীঘল হয় আপোনালোকে কৰি ল'ব, সেই অনুপাতে মই সেই আপোনালোকক বঢ়িয়াকৈ দেখাই দিছোঁ। আৰু জইনটো মাৰোঁতে মানে কি ভালকৈ মাৰিব, কাৰণ সেই জইনটো পানীৰ ভিতৰত সোমাই থাকিলে কিবা কাৰণত যদি কাৰেণ্টৰ চুইচ থাকে পানীটো বডি হৈ থাকিবও পাৰে। সেয়েতো আপোনালোকে অলপ গুৰুত্ব দি পিনে কামটো কৰিব আৰু যে লিকেজ হৈ নাথাকে ভালকৈ টেপটো মাৰি দিব। আৰু একো অসুবিধা নাই আৰু ধুনীয়া হ'ব। আপোনালোকক বাকীখিনিতো মই দেখাই আছোঁ, আপোনালোকে চাই থাকক। আৰু যদি ভাল পায় সকলোৱে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু এনেকুৱা নতুন ভিডিঅ' পাবলৈ। এতিয়া মই সুমুৱাম আপোনাৰ যিটো টুল পাম্পৰ পৰা গৈছে পানীটো, টুল পাম্পটো দেখাই দিয়া। এইটো চাওক টুল পাম্পটো এনেদৰে মই পানীত ভৰাই দিছোঁ, দেখিছে নহয়? তেনেকৈ আপোনালোকে ভৰাই দিব। এতিয়া যিটো টুল পাম্পৰ পৰা গৈছে পাইপডাল মই ইনলাইটত সোমোৱাই দিছোঁ আৰু এইটো দেখিছেনে, এইটো বেয়া পানীটো অট'মেটিক ওলাই থাকে। আৰু ইয়াৰ কমপ্লিট কাম হৈ গৈছে। এতিয়া আপোনালোকক মই কাৰেণ্টৰ চুইচ দি দেখাই আছোঁ। ৱাৰিং চাৰিং বনাই হৈ গ'ল। এতিয়া এবাৰ কাৰেণ্টত লগাই দি আপোনালোকক দেখাওঁ আৰু ময়ো লগতে চাওঁ কেনেকুৱানো হ'ল আৰু কি ৰিয়েকশ্যন পাওঁ। আৰু কাৰেণ্টত দিয়াৰ লগে লগে এই আছে টুল পাম্পৰ দি এটা বুৰবুৰণি শব্দ আহিছে আৰু আউটলাইনত দি পানী ওলাইছে। পানীৰ ওলোৱা দেখি আমাৰ একদম মিনি বক্সাৰকেইটা কি নাচন আৰু একদম পানী খাবলৈ লাইন ধৰিবলৈ একদম ৰেডি এটা দুটাকৈ। ফিল্টাৰ কমপ্লিট কাম হৈ গ'ল। সিহঁতেতো পানী খালে, লগতে ময়ো বহাইছোঁ যেতিয়া ময়ো অকণ পানী খাই চাওঁ, হয়নে নহয়? কি কয় আপোনালোকে? সেয়া ময়ো পানীকণ খাই চাওঁ কেনেকুৱানো লাগে ৱাটাৰ পিউৰিফায়াৰ পানী। যে আপোনালোকে যদি মোৰ ভিডিঅ'টো সকলোৱে চাই ভাল পালে সকলোৱে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ' বনাবলৈ আপোনালোকে সদায়